টিকেট মুখ্যমন্ত্ৰীৰ মতে ভূপেন বৰাই দিছে ভূপেন বৰাৰ মতে দিয়া নাইতো আপুনি চাওক দীপ পায়নক চিনি পায় শিলচৰৰ সূৰ্যকান্তংগ্ৰেছৰ কেণ্ডিডেট কেইজনৰ নাম কওকচোন আপুনি গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ বাদ দি ডেট ফিক্স যেতিয়া আৰু আমি কি কৰিম মেৰেজৰ ডেট ফিক্স হৈ গ'ল এতিয়া চাওক ইলু ইলু চলি আছে ইমান দিনৰ পৰা এতিয়া এইটো আনুষ্ঠানিকতা হ'ব বাকী আছিলে হৈ যাব ভূপেন ভাই এটা কথা কৈছে যেতিয়া ক'ব নিদিয়ে যাবতো ফাইনেল সেইকাৰণে চি এমে ক'লে কাৰণ চি এমে কেইদিনৰ পৰা কৈ আছে কংগ্ৰেছ মানুহ অমুক আহিব তমুক আহিব ফ্ৰেণ্ড আহিব সঁচা হৈ আছে এতিয়া তেওঁৰ কথাটো যেতিয়া কেচ কৰিব চি এমৰ বিৰুদ্ধে তেতিয়া গম পাম কেচ কৰিছে নহ'লেতো এনেই কৈ থাকিব চাওক ৱৰ্কিং প্ৰেছিডেণ্ট দুজন যোৱাৰ পিছত প্রেসিডেন্ট যাতে আর স্বাভাবিক প্রক্রিয়া এই প্রক্রিয়ায় লেফ্ট রাইট দুজন গুছিয়ে গেল কমলাক্য আর আমার রাণা গোস্বামী ডাঙ্গ বাড়িতেও যাব ডেটও সব ফিক্স হয়েছে কিনা পার্লামেন্ট ইলেকশন মুখ্যমন্ত্রীর মতে কামখানি করার পিছতে যাব আগতো না যায় ভূপেন বড় ভূপেনমন্ত্রীর মতে ভূপেন বরাই দিছে ভূপেন বরার মতে দিয়া নাই তো আপনি চাও দীপ পায়নক কোনে চিনি পায় শিলচর অমুক তমুক কংগ্রেসের ক্যান্ডিডেট কেজনের নাম কেন আপনি গৌরব গগৈ আর প্রদ্যুৎ বরদ বাদ দি নয় জানু। এই কারণে মানে রাইজর মত সন্দেহ সৃষ্টি হয়েছে এই ভূপেন বরাই গোটে বিজেপির হাতত মুখ্যমন্ত্রীর হাতত লোকসভা ইলেকশনটা দুইটা এটা সিট বাদ দি মানে ডি লোক যুজা সিট কিনি বাদ দি আর গৌরগৈর সিট চারিটা সিট এটা যাট এটা নগাঁও এটা ধুবুৰী এটা কৰিমগঞ্জ এই চাৰিখন আসন বাদ দি গোটেইকেইটা ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ হাতত গোটাই দিছে ৱাৰ্কাৰ্ড দিছে আৰু আমি কি কৰিম মেৰেজৰ ডেট ফিক্স হৈ গ'ল তেতিয়া চাওক ইলু ইলু চলি আছে ইমান দিনৰ পৰা এতিয়া এইটো আনুষ্ঠানিকতা হ'ব বাকী আছিলে হৈ যাব

কংগ্ৰেছৰ কেণ্ডিডেট কেইজনৰ নাম কওকচোন আপুনি গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ বাদ দিম ডেট হৈ গ'ল এতিয়া চাওক ইলু ইলু চলি আছে ইমান দিনৰ পৰা এতিয়া এইটো আনুষ্ঠানিকতা হ'ব বাকী আছিলে হৈ যাব ভূপেন ভাই এটা কথা কৈছে যে তেওঁ নিদিয়ে যাবতো ফাইনেল সেইকাৰণে চি এমে ক'লে কাৰণ চি এমে কেইদিনৰ পৰা কৈ আছে কংগ্ৰেছী মানুহ অমুক আহিব তমুক আহিব ফ্ৰেণ্ড আহিব সঁচা হৈ আছে এতিয়া তেওঁৰ কথাটো যেতিয়া কেচ কৰিব চি এমৰ বিৰুদ্ধে তেতিয়া গম পাম কেচ কৰিছে নহ'লেতো এনেই কৈ থাকিব চাওক ৱৰ্কিং প্ৰেছিডেণ্ট দুজন যোৱাৰ পিছত প্ৰেছিডেণ্ট যোৱাটো আৰু স্বাভাৱিক প্ৰক্ৰিয়া এইটো প্ৰক্ৰিয়াই তে লেফ্ট ৰাইট দুজন গুচি গ'ল কমলাক্য আৰু আমার রাণা গোস্বামী ডাঙ্গ বাড়িতে যাব ডেটও সব ফিক্স করেছে কিবা পার্লিয়ামেন্ট ইলেকশন মুখ্যমন্ত্রীর মতে কামখানি করার পিছতে যাব আগতো না যায় টিকেট মুখ্যমন্ত্রীর মতে ভূপেন বরাই দিছে ভূপেন বরার মতে দিয়ে নাই তো আপনি যাও দীপ পায়ানো কোনে চিনি পায় শিলচর সূর্যকান্ত মুক্ত কংগ্রেসের কেন্ডিডেট কেজনের নাম কেন আপনি গৌরব গগৈ্যুৎ বরদলে বাদ দি জানো এই কারণে মানে রাইজর মত সন্দেহ সৃষ্টি হয়েছে এই ভূপেন বড়ায় গোটে বিজেপির হাতত মুখ্যমন্ত্রীর হাতত লোকসভা ইলেকশনটা দুইটা এটা সিট বাদ দি মানে ইউডিএফর যুজা সিট কিনে বাদ দি আর গৌরগুয়ের সিট চারিটা সিট এটা যাট এটা নগাঁও এটা ধুবুৰী এটা কৰিমগঞ্জ এই চাৰিখন আসন বাদ দি গোটেইকেইটা ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ হাতত গোটাই দিছে ৱাৰ্ক বাৰ্ট দিছে আমি কি কৰিম মেৰেজৰ ডেট ফিক্স হৈ গ'ল তেতিয়া চাওক ইলু ইলু চলি আছে ইমান দিনৰ পৰা এতিয়া এইটো আনুষ্ঠানিকতা হ'ব বাকী আছিলে হৈ যাব